ধৰিত্ৰী বুকুলৈ বসন্ত আহিছে, কপৌ নাহৰ তগৰ ফুলে দিছে বিহু অহাৰ বতৰা। লঠঙাডালত কপৌ ফুলিছে, বলিছে সৰু দৈচিলা। ঢোলপেপাৰ গগনাৰ মাতেৰে মুখৰিত চৌদি। এয়া ৰহাৰ দৃশ্য। প্ৰতিজন অসমীয়াৰ হিৰে হিৰে প্ৰবাহিত বিহুটিক জীয়াই ৰখাৰ বাবে কণ কণ মইনাহঁতৰ পৰা যুৱক যুৱতীয়ে কৰিছে বিহুৰ আখৰা। অংকুৰ জ্যোতি সংঘৰ উদ্যোগত চলিছে বিহু কৰ্মশালা। বসন্ত কাদৰিবলৈ সাজু বড়ো জনগোষ্ঠীৰ লোকসকলো ব্যস্ত হৈ পৰিছে ৰংজালী বৈশাগুৰ আখৰাত। খাম চিফুঙৰ শব্দত প্ৰাণ পাই উঠিছে ঢেকীয়াজুলিৰ বৰিগাঁও অঞ্চল। নতুন বছৰটো আদৰিৰ কাৰণে বডফাল লাইমন আখাতৰ সৌজন্যত চেংৰা চিকলাসকলে যি বৈশাখ নৃত্যৰ আখৰা কৰি আছে, আমাৰ এই আখৰাটো আমাৰ এই নেচাৰেলি প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত আমি আখৰাটো চলি থাকে। এটা অনুৰূপ দৃশ্য তামোলপুৰ জিলাৰ ডাৰকুচিতো চলিছে ৰংজালী বৈশাখ উৎসৱৰ আখৰা। বিহুৰ প্ৰস্তুতি তুংগত উঠিছে মৰাণৰ এখন গাঁৱতো। প্ৰস্তুত কৰিছে শ শ তৰালি পঘা আৰু মৰাপাতৰ পঘা। গৰু বিহুৰ দিনা গৰু মহক মাহ হালধিয়ে নোৱাই ধুৱাই নতুন পঘাৰে বন্ধাৰ আছে এক নিয়ম, যাৰ বাবে এতিয়া সীমাহীন ব্যস্ততা খোৱাং দলনিকুৰ গাঁৱৰ তিনিকুৰিৰো অধিক পৰিয়ালৰ। ঘৰৰ বাঁহী বন সামৰি জেং বিহুৰ আখৰাত ব্যস্ত হৈছে বিশ্বনাথৰ জৰাবাৰী গাঁৱৰ মহিলাসকল। অনুৰূপ দৃশ্য নাৰায়ণপুৰৰ চাৰিখন নিমুৰি গাঁৱতো কৰিছে জেং বিহুৰ আখৰা। দুলিয়াজানত দুলিয়াজান ক্লাবৰ উদ্যোগত অনুষ্ঠিত কৰা বিহু কৰ্মশালাৰ পৰে সফল সামৰণি। জাগিৰোতাটো জাগি ভকতগাঁও উত্তৰণ মহিলা গোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু নাচৰ কৰ্মশালা। কঁকাল ভাঙি নাচিছে এইসকল বিহুৱা বিহুৱতীয়ে। এয়া কুমটাইৰ দৃশ্য। শালমৰা মুখত এয়া বিহু নাচৰ কৰ্মশালা। শিৱসাগৰৰ ৰামগাঁৱত অনুষ্ঠিত কৰ্মশালাৰ সফল সামৰণি। ঢোল পেপাৰ মাতত ৰজন জনাইছে চৌদি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নগাঁৱৰ হালুৱা গাঁৱতো বিহু নাচ কৰ্মশালা। অংশগ্ৰহণ কৰিছে প্ৰায় শতাধিক প্ৰশিক্ষাৰ্থীয়ে। এয়া টিংখাঙৰ দৃশ্য। মন্ত্ৰী বিমল বৰাৰ উদ্যোগত সমষ্টিয়ে সমষ্টিয়ে চলিছে বিহু নাচৰ কৰ্মশালা। প্ৰশিক্ষণ গ্ৰহণ কৰিছে শ শ প্ৰশিক্ষাৰ্থীয়ে। এনেদৰে এতিয়া বহাগীক আদৰিবলৈ চলিছে প্ৰস্তুতি। ব্যুৰো রিপোর্ট DY365।